শ্ৰদ্ধাৰ সনাতনী ৰাইজ মই এটা আপোনালোকৰ আগত ভিডিঅ' ক্লিপ এটা দিছোঁ এই ক্লিপটো আপোনালোকে শুনি লওক তাৰপিছত মই মোৰ মোক ক'ব লগাখিনি আপোনালোকৰ আগত ক'ম পাছত ৰাজেন গোহাঁইৰ কিছু বক্তব্য সেইবাবে বিপদত পৰিছে এতিয়া ৰাজেন গোহাঁই হয়তো নিলম্বন অথবা বহিষ্কাৰ অথবা আন কেতবোৰ কঠোৰ সিদ্ধান্ত ৰাজেন গোহাঁইৰ সৈতে ল'ব ল'ব পাৰে ভাৰতীয় জনতা পাৰ্টীয়ে ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে গোহাঁই তেওঁক নিলম্বন কৰা হব পাৰে দলৰ পৰা এনেধৰণৰ এটা আশংকা এতিয়া ঘূনীভূত হৈ পৰিছে ৰাজেন গোহাঁইৰ বাবে যিকোনো সময়তে হয়তো ৰাজেন গোহাঁইক বিদায় দিব দলে বহুত সহ্য কৰা বুলি মুখ্যমন্ত্ৰীয়েও কৈছে দলৰ এজন নেতাই

আজি ভোটদানৰ দিনাই ৰাজেন গোহাঁই কৈছিল যে বিজেপি দলে হেৰুৱাই পেলাইছে বিজেপি দলৰ সেই ভিত্তি নোহোৱা হৈছে যেনে ধৰণে ভাবিছিল ৰাজেন গোহাঁই আজি উল্লেখ কৰিছিল নগাঁৱত ভোটদানৰ পাছত যোৰহাটত বিজেপিয়ে যেনেধৰণে হেনো ভাবিছিল তেনেধৰণে হোৱা নাই নগাঁৱত বিজেপিয়ে যেনেধৰণে হেনো ভাবিছিল তেনেধৰণে হোৱা নাই লখিমপুৰত হেনো যেনেধৰণে ভাবিছিল তেনেধৰণে হোৱা নাই আদি কেইবাটাও সমষ্টিৰ কথা উল্লেখ কৰিলে ৰাজেন গোহাঁই যি ধৰণে বিজেপিয়ে প্লেন কৰিছিল হেনো সেইমতে হোৱা নাই আৰু তেওঁৰ সমান্তৰালভাৱে হেৰুৱাইন গোহাঁই নগাঁৱত সদৰি কৰিছিল আৰু তাৰ পাছত ৰাজেন গোহাঁইৰ বিৰুদ্ধে বিজেপিৰ নেতৃত্ব খৰ্গহস্ত হৈ পৰিছে ভোটদানৰ দিনাই যেতিয়া নিজ দলৰ বিৰুদ্ধে এজন নেতাই নিজ দলৰে এজন নেতাই এনেধৰণৰ বক্তব্য আগবঢ়াব

বিদায় ল'ব লগা হ'ব পাৰে তেনেধৰণৰ এটা আশংকা কাৰণ ইয়াৰ পূৰ্বেও ৰাজন গোহাঁই বহুখিনি কথা কৈছিল বহুখিনি বক্তব্য প্ৰদান কৰিছিল যিবোৰ কথা বা বক্তব্যই সময়ে সময়ে ৰেখাপাত কৰি আহিছে ইমান দিনে হয়তো সহ্য কৰা হৈ আছিল এইবাৰ নিৰ্বাচনৰ পূৰ্বেও বিজেপিৰ কেইবাজনো নেতা তেওঁৰ ঘৰলৈ গৈছিল তেওঁক অনুৰোধ জনাইছিল আৰু কিন্তু ভোটদানৰ দিনা তেওঁ এনেধৰণৰ কিছু কথা কৈ এই গোটেই পৰিৱেশটো তেওঁৰ বাবেই আশংকাজনক কৰি পেলালে বা তেওঁৰ বাবেই যেন বেয়া কৰি পেলালে লোকসভা সাধাৰণ নিৰ্বাচনৰ যোৱা ছাব্বিছ এপ্ৰিলৰ দিনা নগাঁও নিৰ্বাচনী ভোটদানৰ পিছতে প্ৰাক্তন বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী শ্ৰীযু ৰাজন গোহাঁইদেৱে দলৰ সাংগঠনিক বিষয়টোৰ ওপৰত এটা মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ ভিত্তিত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণৰ বাবে ইতিমধ্যে জে পি নাড্ডালৈ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ যোগেদি পত্ৰ তেখেতৰ ওপৰত বিহিত ব্যৱস্থা ল'বৰ কাৰণে পত্ৰ প্ৰেৰণৰ কথা সদৰি কৈছে ইতিমধ্যে আপোনালোকে ভিডিঅ' ক্লিপত আপোনালোকে জানিব পাৰিছে এইখিনিতে আমাৰ এটা কথা ক'বলগীয়া আমাৰ ক'বলগীয়া কথাখিনি হ'ল কি ৰাজেন গোহাঁইদেৱ তেখেত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিষ্ঠা কালৰ পৰা আছে আৰু তেখেতে দুহেজাৰ চনত যেতিয়া এই যে অগপৰ লগত বিজেপি এলায়েঞ্চৰ কথাটো মতানৈক্য ঘটিছিল এই দ বিজেপি দল আৰু অগপৰ মাজত এটা সেই সময়ত এটা সাংঘাতিক এটা পৰিৱেশ অসমত ঘটিছিল যাৰ ফলত ভাৰতীয় জনতা পাৰ্টী আৰু অগপৰ মিত্ৰতাৰ কথাটোত বিজেপি দলৰ প্ৰতিবাদ হৈছিলে অগপদ অগপদলৰ প্ৰতিবাদ হৈছিলে ফলশ্ৰুতিত শাসনলৈ বিজেপি আহিব নোৱাৰিলে অগপ আহিব নোৱাৰিলে আৰু কংগ্ৰেছে তেতিয়া অনায়াসে মানে শাসনলৈ আহিলে আৰু তৰুণ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ নেতৃত্বত পোন্ধৰ বছৰ কংগ্ৰেছে ৰাজত্ব কৰাৰ সুবিধাটো পালে আচলতে ঘটনা পৰিঘটনাবিলাক আমি যদি জুকিয়াই চাওঁ তৰুণ গগৈক ভাৰতীয় জনতা পাৰ্টীৰ মানে শাসনভাৰটো ইচ্ছাকৃতভাৱে চঞ্জাই দিয়াৰ নিচিনাহে আমাৰ মানে সেই সময়ত এটা মানে তৃণমূলত এটা আমাৰ ভাৱধাৰা সৃষ্টি হৈছিল যিকোনো হওক সেই বিষয়টো আমি ইতিমধ্যে আমি মানে পৰিত্যাগ কৰিলোঁ আৰু এতিয়া ৰাজেন গোহাঁইদেৱৰ ক্ষেত্ৰত যি মন্তব্য কৰা হৈছে এইখিনি আমি প্ৰাক্তন বিজেপি কাৰ্যকৰ্তা হিচাপে আমি বহুত কথা চি চিন্তা কৰিবলগীয়া হৈছে কাৰণ দলটো অসমত কেনেকৈ প্ৰতিষ্ঠা হৈছিলে আৰু কেনেকৈ শাসন লৈ আহিলে আৰু এই দলৰ বহুত ঘটনা পৰিঘটনাৰ মাজেদি অসমত শাসন লৈ আহিছে আৰু দলৰ সাংগঠনিক দিশত অসমত কেনেকৈ ভূমিকা গ্ৰহণ কৰা হৈছিলে এইখিনি আমি ভিডিঅ' মাধ্যমেদি আপোনালোকক জনাম বুলি ভাবিছোঁ সেয়েহে আমাৰ ভাৰতীয় জনতা পাৰ্টিত দুহেজাৰ চৈধ্য চনৰ শাসনৰ পিছত যিটো পৰিৱেশ ঘটিছে এই পৰিৱেশটো দুহেজাৰ চৈধ্য চনৰ আগত নাছিলে দুহেজাৰ চৈধ্য চনৰ পিছত দলৰ যেতিয়া শাসনভাৰ আহিলে শাসনভাৰ অহাৰ লগে লগে আমি দেখা পালোঁ যে ক্ৰমান্বয়ে দলৰ নীতি আদৰ্শ আৰু যেতিয়া আমাৰ পঞ্চনীতি যি আছিলে আৰু একান্ব মানৱতাবাদৰ যি সূত্ৰ আছিলে এই সূত্ৰবিলাক আৰু নীতি আদৰ্শবিলাক সম্পূৰ্ণ জলাঞ্জলি দিয়াৰ ৰাস্তাত মানে এটা বেলেগ ৰাস্তাত আমি যোৱা আমি দেখাই পাইছোঁ দেখা পালোঁ আৰু আমাৰ মনতো সেই সেই কথাবিলাক আমাৰ তৃণমূলতো আলোচনা হৈছিলে কিন্তু পৰৱৰ্তী পৰ্যায়ত আজিৰ তাৰিখত সেই ঘটনাবিলাকেই ঘটিবলৈ লৈছে কম মানে দলৰ যিখিনি নিস্বাৰ্থভাৱে লাগি থকা পুৰণা কৰ্মী এই কৰ্মীসকলক বিভিন্ন কৌশল খটুৱাই বিভিন্ন কৌশলৰ মাজেদি দলৰ পৰা কি মানে সাংগঠনিক দিশতেই হওক বা বিভিন্ন সা সুবিধা পোৱাৰ ক্ষেত্ৰতে হওক সকলো ফালৰ পৰা এই মানে নিষ্ঠাৱান জ্যেষ্ঠ পুৰণা কৰ্মীসকলক এটা ছাটাই কৰা অভিযান এটা আৰম্ভ হৈ যোৱা ইতিমধ্যে পৰিস্ফুট হৈছে উদাহৰণস্বৰূপে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ৰাজেন গোহাঁইৰ ক্ষেত্ৰত মানে শ্ৰদ্ধেয় ৰাজেন গোহাঁইদেৱৰ ক্ষেত্ৰত যি মন্তব্য কৰিছে আপোনালোকে ভিডিঅ'ত যোগেদি আপোনালোকে গম পাইছে কিন্তু মই আমি এটা কথা আমি ক'বলৈ বিচাৰোঁ কাৰণ ৰাজেন গোহাঁইদেৱ এজন স্বনাম ধৰ্ম বিজেপিৰ আমি যথেষ্ট আমি সন্মান কৰি চলিছিলোঁ আৰু তেখেতক মানে অন্তৰত আঘাত পোৱা মানে যি সেই কথাটো ক'লে আমাৰ আমি যথেষ্ট দুখ পাওঁ অকল ৰাজেন গোহাঁই বুলিয়ে নহয় আজি ধৰক ৰমেন ডেকা অশোক শৰ্মা সিদ্ধাৰ্থ ভট্টাচাৰ্য ইত্যাদি যিসকল বৰ্তমান বা বিজয়া চক্ৰৱৰ্তী ডাঙৰীয়ী যিসকল আছে এইসকলক অন্তত এইসকলৰ ক্ষেত্ৰত বাক্যবিলাক ব্যৱহাৰ কৰোঁতে অন্ততঃ দুখজনক বাক্যবিলাক ব্যৱহাৰ নকৰিলে এটা দলৰ ভাল হ'ব বুলি আমি ভাবোঁ আৰু এই যিটো ন পুৰণি বিজেপিৰ কথাটো আজি বহুদিনৰ পৰা চলি আছে বিভিন্ন কাকতে পত্ৰ প্ৰকাশ পাইছে বিভিন্ন ভিডিঅ' বা ছ'চিয়েল মাধ্যমতো প্ৰকাশ পাইছে কিন্তু ইয়াৰ অন্তৰালত এই পুৰণা মানুহ যিসকল জ্যেষ্ঠ থাকে সেইসকলে কিন্তু এই কথাটো তেওঁলোকে পালিচি দি কৰা নাই এই কথাটো হৈছে আমাৰ যিসকল নৱাগত যিসকল বিজেপি কৰ্মী আছে সেইসকলৰ দ্বাৰাহে এই কথাটো এই ঘটনাটো সৃষ্টি কৰা আমাৰ পৰিলক্ষিত হৈছে আৰু আমি সেইটো ইতিমধ্যে সমানো কিছুমান ক্ষেত্ৰত আমি পাইছোঁ ৰাজহুৱা জীৱনত বা যিকোনো হওক এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কিছুদিনৰ আগতে কাজিৰঙাত এখন মানে সভা হৈছিলে আৰু তেতিয়া তেখেতে মিডিয়া আগত কৈছিলে এটা কথা যে এই ন পুৰণি কথাটো লৈ যে টুৱেণ্টি পাৰ্চেণ্ট টুৱেণ্টি পাৰ্চেণ্ট পুৰণা আৰু এইট্টি পাৰ্চেণ্ট নতুন গতিকে ন পুৰণি কথা ইয়াত কি থাকিব পাৰে ইয়াৰ অৰ্থ এইটোৱে তাৰমানে গণতন্ত্ৰত মাত্ৰা যাৰে বেছি তেওঁলোকৰ মানে শাসন মানে বৰ্তি থাকিব কিন্তু এই ক্ষেত্ৰত আমাৰ কথা হ'ল কি যে সৎ আৰু অসৎ যদি টুৱেণ্টি পাৰ্চেণ্ট সতত থাকে এইট্টি পাৰ্চেণ্ট যদি অসতত যায় তেতিয়াহ'লে টুৱেণ্টি পাৰ্চেণ্টৰ এই এইট্টি পাৰ্চেণ্ট অসতে টুৱেণ্টি পাৰ্চেণ্টক কিন্তু কোনো ক্ষতি কৰিব নোৱাৰে সেই সন্তৰত এই টুৱেণ্টি পাৰ্চেণ্টৰ টুৱেণ্টি পাৰ্চেণ্টৰ ক কাৰ্যকৰ্তাসকলকহে কিন্তু দল ৰাখিব লাগিব আৰু এইটি এই এইট্টি পাৰ্চেণ্ট যি কাৰ্যকৰ্তা এইসকলৰ হাতত কিন্তু দল কেতিয়াও নিৰাপত্তা নিৰাপত্তা থাকিব নোৱাৰে গতিকে এই ক্ষেত্ৰত আমাৰ আহ্বান থাকিল আৰু আমাৰ আহ্বান আছিলে আমি আশা কৰিছিলোঁ আমি আশা কৰিছিলোঁ যে দলটোৰ অন্তত যিসকল জ্যেষ্ঠ আৰু নৱাগতৰ যিসকল জ্যেষ্ঠ এই দুয়োপক্ষ দুয়োপক্ষৰ এখন চিন্তন বৈঠক দি এই সমস্যাটো ভাৰতীয় জনতা পাৰ্টীৰ ভৱিষ্যতে ভালদৰে আগুৱাই নিয়াৰ ক্ষেত্ৰত সকলোখিনি এখন মঞ্চত বহি এটা আলোচনা হ'ব বুলি ভাবিছিলোঁ কিন্তু আজি পৰ্যন্ত আমাৰ ইয়াত দেখা নগ'ল সেয়েহে আমি ভাবোঁ যে যি ধৰণে বিজেপিয়ে আহিছে সেইধৰণেই বিজেপি এটা সময়ত অসমৰ পৰা যে নিচিহ্ন হ'ব এই কথাটো ধুৰূপ তাৰ জ্বলন্ত উদাহৰণস্বৰক ঊনৈছশ সাতসত্তৰ চনত জনতা চৰকাৰ কেনেকৈ আহিছিলে এটা মানে আৱেগৰ বশৱৰ্তী হৈ এটা ঢৌ সৃষ্টি কৰি সেই জনতাৰ পাৰ্টীৰ কিবা অস্তিত্ব আছে জানো অগপ যেনেকৈ বিদেশী বহিষ্কাৰ আন্দোলন লৈ পেলাই আহিছিলে সেই অগপৰ লাষ্ট সিহান্তত তেওঁলোকৰ মত লবি চৰিত্ৰৰ কাৰণে সেই দলৰ অৱস্থা কি আছে কংগ্ৰেছে যেনেকৈ ইংৰাজক স্বাধীনতা আন্দোলনৰ মানে যোগেদি ইংৰাজক ভাৰতৰ পৰা বিতৰণ কৰি ভাৰতবৰ্ষৰ একছত্ৰি সাম্ৰাজ্য চলাইছিলে গতিকে এটা এইবিলাক ভাৰতবৰ্ষৰ স্বাধীনতাই হওক বা অসম আন্দোলনেই হওক এটা বিশেষ এটা ইছ্যু লৈ পেলাই এই দলবিলাক হৈছিলে কিন্তু ভাৰতীয় জনতা পাৰ্টী কি ভিত্তিত গঠন হৈছিলে সেইখিনি আমি চিন্তা কৰাটো আমাৰ কাৰণে ভাৱটো অন্তত ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলে সেইটো চিন্তা কৰাটো উচিত আৰু যদি ভাৰতীয় জনতা পাৰ্টীয়ে ৰাইজৰ কাম কৰিম বুলি অসমৰ স্বাৰ্থত বিশেষকৈ অসমীয়া মানে খিলঞ্জীয়াৰ স্বাৰ্থত যদি কাম কৰিম বুলি ভাবিছে তেতিয়াহ'লে যিসকল নেতৃস্থানীয় মানে নেতৃত্বত যিসকল নেতৃত্বত আছে ভাল নেতৃত্বত আছে সেইসকলে অন্তত এখন মঞ্চত বহি এই গোটেই বিষয়টো আলোচনা কৰি এটা সৌহাৰ্দ্যমূলক আলোচনাৰ মাজেদি দলটোৰ এটা সংস্কাৰ ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰক যদি এইখিনি নকৰে তেতিয়াহ'লে আপোনালোকৰ আজি মই কৈ থলোঁ এই দলৰ ভৱিষ্যত কিন্তু অতি অন্ধকাৰ আৰু এইবিলাক দেখাৰ কাৰণেই আমি এইবিলাক আমাৰ মানে আমাৰ বোধগম্য হ'ল যে দলৰ যে এটা ভাঙোনমুখী পৰিৱেশ হ'ব এটা সময়ত আৰু দলৰ নীতি আদৰ্শ যে সম্পূৰ্ণ জনাঞ্জলি দিয়া হ'ল আৰু এই এইবিলাক আমাৰ ইতিমধ্যে আমাৰ বোধগম্য হ'ল আৰু অসমৰ ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা অসমত যে খিৰঞ্জীয়াৰ কোনো বিশেষকৈ অসমৰ সনাতনী ৰাইজৰ যে কোনো উপকাৰ নহয় এই কথাটো আমি ইতিমধ্যে অনুধাৱন কৰিলোঁ আৰু সেই কাৰণেই আমি ঊনৈছশ আশী চনৰ ছয় এপ্ৰিলত ভাৰতীয় জনতা পাৰ্টী জন্মগ্ৰহণ কৰিছিলে আৰু অসমত ঊনৈছশ একাশী চনৰ পৰা ষ্টাৰ্টিং হৈছিলে আৰু সেই ঊনৈছশ একাশী চনতে আমি মেম্বাৰশ্বিপ গ্ৰহণ কৰিছিলোঁ আৰু ঊনৈছশ একাশী চনৰ পৰা কণ্টিনিউ কোনো এটা বছৰত আমি ড্ৰপ দিয়া নাছিলোঁ মানে অৰ্থাৎ আমি কোনো বছৰ আমি মেম্বাৰশ্বিপ নলগা থকা নাছিলোঁ ঊনৈছশ একাশী চনৰ পৰা এই দুহেজাৰ তেইছ চনলৈকে আমি কণ্টিনিউ দলৰ কাম কৰিছিলোঁ আৰু আমি এই আৰু বিজেপিৰ বহু ৰোমাঞ্চকৰ কাহিনী আছে সাংগঠনিক ক্ষেত্ৰত আমি কেনেকুৱা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ এইখিনি মই আমি ভিডিঅ' মাইজেদি আমি মাজে মাজে উল্লেখ কৰিম আপোনালোকে জানিবৰ কাৰণে এতিয়া আমি আমি এই কথাখিনি দলৰ এটা নৈতিকস্খলন আমি দেখাৰ কাৰণেই আৰু দলে যিবিলাক আদৰ মানে গ্ৰহণ কৰিলে বিশেষকৈ তৃপ্তিকৰণ তুষ্টিকৰণ ইত্যাদি এইবিলাক মানে যেতিয়া শব্দবিলাক মানে ব্যৱহাৰ কৰিবলৈ ল'লে সেইবিলাক কিন্তু আমাৰ বিজেপিত নাছিলে আৰু বিশেষকৈ তখামত বোলা বস্তুটো বিজেপিত নাছিলেই এতিয়াতো ৰাজনীতি টখামতৰ ওপৰতেই চলিছে এইবিলাকৰ মানে এনেকুৱা মানে এটা বিশৃংখল মানে এটা পৰিৱেশ বিজেপিত হোৱাৰ প্ৰতিবাদত আমি দুহেজাৰ তেইছ চনৰ ঊনত্ৰিছ জুনত দলৰ সদস্য পদ ত্যাগ কৰি ত্যাগ কৰি আমি দলৰ পৰা মানে আমি নিজৰ আমাৰ সেইখিনি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ সেয়েহে আমি ভাবোঁ আমাৰ ইয়াত কোনো স্বাৰ্থ নাছিলে আমাৰ স্বাৰ্থ আছিলে যে আমাৰ অসমখনত যাতে এটা চিৰস্থায়ী সমাধানৰ মানে পথ লাগে কিন্তু আমি সেইটো নেদেখিলোঁ সেয়েহে আমাৰ পুনৰ আহ্বান থাকিল যাতে চৰকাৰে খিলঞ্জীয়াৰ ভূমিপুত্ৰসকলৰ কম সনাতনী অসমত বাস কৰা সকলো ভূমিপুত্ৰ সনাতনী ৰাইজৰ এটা শ্ৰিয়স্থাৰী সমাধানৰ সূত্ৰ আৱিষ্কাৰ কৰক তাৰ আহ্বান জনাই মই এই ভিডিঅ'টো আজি ইমানতে থকে so ৰাখিছো